হাতত কাহি বাটি লৈ অভয়াপুরীৰ সন্তোষপুৰত উত্তাল প্ৰতিবাদ। গৰাখহনীয়াত ভেটিমাটি উচন হোৱা 60-70টা পৰিয়ালে সাব্যস্ত কৰে এই প্ৰতিবাদ। উত্তৰ হালমাৰা মহকুমাৰ সন্তোষপুৰ ডুমেৰগুৰি পঞ্চায়তৰ সন্তোষপুৰ দ্বিতীয় খণ্ডত বিগত এমাহ ধৰি আই আৰু মানাহ নৈৰ গৰাখহনীয়াত 60-70টা পৰিয়ালৰ ভেটিমাটি উচন হয়। এই পৰিয়ালবোৰে নিকটৱৰ্তী ওখ অঞ্চলত পোহনীয়া জীৱ জন্তুৰ সৈতে এক দুৰ্বিষহ জীৱন যাপন কৰি আছে। কণ কণ ল'ৰা ছোৱালীৰ সৈতে অনাহাৰে থকাৰ পাছতো জনপ্ৰতিনিধি তথা জিলা প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ প্ৰতিবাদত হাতে হাতে কাহি বাটি লৈ প্ৰতিবাদ সাব্যস্ত কৰি ইয়াৰ সমাধান বিচাৰি উপায়ুক্তলৈ আবেদন জনায়। সন্তোষপুর তৃতীয় খণ্ড গাঁৱৰ মানুহ আমি। আমাৰ তাৰমানে যোৱা এক ডেৰ মাহ ধৰি এই যে মানা আৰু আই নদীয়ে যিটো গৰাখহনী আৰম্ভ কৰিছে, তাৰ ফলত আমাৰ কমচে কম 60-70ঘৰ মানুহ এতিয়ালৈকে গৃহহাৰা হৈ গৈছে। আমি বাৰম্বাৰ প্ৰশাসনক দাবী জনাই আহিছোঁ যে ইয়াৰ এটা স্থায়ী ব্যৱস্থা ল'ব লাগে, কিন্তু তেওঁলোকে কোনো কাণহাৰ দিয়া নাই। এতিয়া এই মানুহখিনি যিখিনি মানুহ গৃহহাৰা হৈ আছে ইয়াতে তাৰমানে অস্থায়ীভাৱে তিৰপাল টানি কোনোমতে জীয়াই আছে। তেওঁলোকৰ খাবলৈ পানীৰ কোনো সুবিধা নাই, খাদ্য নাই, থাকিবলৈ সেনেকুৱা ঘৰো সাজিব পৰা নাই। ঘৰ যে তেওঁলোকে সাজিব, এডোখৰ তেওঁলোকৰ মাটি নাই। যিখিনি বাৰী মাটি আছিল 1.25 বিঘা গোটেইখিনি তাৰমানে নদীয়ে লৈ গৈছে। এতিয়া আমি চৰকাৰক এইটো দাবী জনাইছোঁ যে এই মানুহখিনি যে ইয়াত কেনেকুৱা পৰিস্থিতিত আছে, তেওঁলোকে অলপ আহক, আহি আমাক চাই যাওক এটা নজৰত। আমি আজি তাৰমানে আমি এটা প্ৰতিবাদী কাৰ্যসূচী কৰিছোঁ। তাৰমানে এই কণ কণ ল'ৰা ছোৱালী, মহিলা, বৃদ্ধ মহিলা, বৃদ্ধ পুৰুষ মানুহ যিবিলাক আছে তেওঁলোকৰ তাৰমানে বিশেষ অসুবিধা। ইমান প্ৰখৰ ৰ'দৰ মাজত তেওঁলোকে তিৰপালৰ তলত থাকিব নোৱাৰা অৱস্থা হৈছে। তেওঁলোকে তাৰমানে খাদ্যৰ বাবে হাহাকাৰ কৰি আছে। সেইকাৰণে আমি কণ কণ ল'ৰা ছোৱালীক হাতে হাতে থালি বাটি দি তেওঁলোকৰ খাদ্য যে লাগে সেই বিষয়ে আমি অলপ প্ৰতিবাদ কৰিছোঁ। আমি এইটো চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আপোনালোকে আহক, আহি আমাৰ এই মানুহখিনি কেনে অৱস্থা ভুগি আছে, তেওঁলোকে না খাবলৈ পাইছে, না তেওঁলোকৰ চিকিৎসাৰ কোনো সুবিধা আছে, না কোনো ব্যৱস্থা আছে, তেওঁলোকে একো কৰা নাই। আমি সন্মানীয় জিলা উপায়ুক্ত মহোদয়লৈ এখন পত্ৰ লিখিছোঁ। অভয়াপুরীর পৰা প্ৰাণজিৎ চৌহানৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।